ৰাজ্যসভা নিৰ্বাচনৰ বিজেপি দুইখন আসন লাভ কৰাটো নিশ্চিত ভোটৰ অংকত কংগ্ৰেছ দলৰ উমৈহতীয়া প্ৰাৰ্থীগৰাকী পৰাজিত হোৱাটো নিশ্চিত সমষ্টি উন্নয়নৰ স্বাৰ্থ বিজেপিয়ে জয়ী হ'ব সাধাৰণ জনতাই যিহেতু সমগ্ৰ দেশতে কংগ্ৰেছক নচ্ছাত কৰিছে সেয়ে ৰাজ্যসভাটো কংগ্ৰেছক নচ্ছাত কৰিব ৰাইজে ৰাজ্যসভাত বিজেপিয়ে দুইখন আসনতে জয়ী হ'ব বুলি মন্তব্য কৰিছে বিজেপিৰ সাধাৰণ সম্পাদক দিলীপ শইকীয়াই এতিয়া ইলেকশন খেলে বাই ইলেকশনত অৱতীৰ্ণ হয় তেতিয়া দল আৰু ব্যক্তিগতভাৱেও প্ৰাৰ্থীজনে জিকাৰ চিন্তা কৰে গতিকে আমি দলেও জিকাৰ চিন্তা কৰিছোঁ প্ৰাৰ্থীজনেও জিকাৰ চিন্তা কৰিছে গতিকে যাৰ মন জয় কৰিব পাৰে তেওঁৱে ৰণ জয় কৰিব গতিকে বিজেপিয়ে আৰু মিত্ৰজোঁটে আমাৰ প্ৰয়োজনীয় সংখ্যক যি ভোট লাগে সেই ভোটাৰৰ মন জয় কৰিবলৈ প্ৰায় সক্ষম হ'ব বুলি আমাৰ বিশ্বাস আৰু দুইখন আসনতেই আমি মিত্ৰজোঁটে জয়লাভ কৰিম ৰাজ্যসভা নিৰ্বাচনৰ দ্বিতীয়খন আসনত কংগ্ৰেছে জয়লাভ কৰিব বিজেপিক দেশৰ পৰা উৎখাত কৰাৰ স্বাৰ্থত বিকল্প হিচাপে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ আজি আমাৰ এটা প্ৰদেশ কংগ্ৰেছৰ ভিতৰত আমাৰ বিধায়কসকলৰ লগত আলোচনা হৈ আছে নিশ্চয় আমি গোটেইখিনি কথা তাতে আমি পাতি লম কিন্তু আজমলৰ এটা কথা যে আজমলৰ ভোট একদম স্থিৰ থাকিব আজমলৰ এউডিএফৰ ভোট কিন্তু আপোনাৰ কংগ্ৰেছত পৰিব বিপুল বৰাবৰ ভোট কিন্তু কংগ্ৰেছৰ কিছু ভোটে নাপায় বুলি কৈছে সব আমাৰ কংগ্ৰেছ তেওঁৰ নিজৰ দলৰ কথা কওক আমি নিজৰ দলৰ কথা কওক আমি নিজৰ দলৰ দায়িত্ব লৈছোঁ যদি তেওঁলোকৰ নিজৰ দলৰ দায়িত্ব ল'ব পাৰে সেইটো আমাৰো দলৰ আমাৰ ফালৰ পৰা দায়িত্ব আমি লৈছোঁ অনাগত ৰাজ্যসভা নিৰ্বাচনৰ লগতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে এতিয়া সকলো ৰাজনৈতিক দল পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে সাংগঠনিক ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আপৰ প্ৰভাৰী ৰাজেশ শৰ্মা গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া পৌৰ নিগম নিৰ্বাচনৰ দলীয় প্ৰাৰ্থী ঘোষণা কৰিব প্ৰভাৰীগৰাকীয়ে তিনিটাকৈ পৰ্যায়ত দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আপে देखिए गुवाहाटी म्युनिसिपल कॉरपोरेशन के 60 सीटों का चुनाव होने वाला है। हमारे पास में करीब 115 एप्लीकेशन आए हुए हैं कैंडिडेट के। आज मैं आया हूं उन एप्लीकेशंस पे आज हम लोग बैठकर चर्चा करेंगे और आज हम संभावना है कि आज हम पहली लिस्ट जारी करेंगे। 3 लिस्ट हम घोषित करेंगे, तीन फेज में हम 3 लिस्ट घोषित करेंगे लास्ट डेट तक। 30 तारीख को लास्ट डेट है सर, तो 30 तारीख तक हम तीनों लिस्ट घोषित कोशिश है कि 60 के 60 में कैंडिडेट देंगे। लाभलीना बरगोहाईले बीसीसीआईर सम्मान लाभलीनाले 25 लाख टका चेक प्रदान बीसीसीआईर अध्यक्ष सौरभ गांगुलीये लाभलीनाक दिले ई धन। टोकियो ओलिम्पिकत ब्रंजर पदक लाभ करार बारे लाभलीनाले ई सम्मान चेक प्रदान अनुष्ठानत उपस्थित बीसीसीआईर सम्पादक जय शाह। आईपीएलर प्रथम खेलखনৰ प्राक मुहूर्तत लाभलीनाक ई सम्मान प्रदान। टोकियो ओलिम्पिकत पदक आजुरी अना सकलोके सम्मान जनाय बीसीसीआई। बीसीसीआईर तरफर পৰা नीरज चोप्राको 1 कोटी टका प्रदान কৰা হৈছে। जेवलिन थ्रोत खुनर पदक लाभ কৰিছিল नीरजे। मणिपुৰৰ मीराबाई सानुৱে लाभ কৰিছিল 50 लाख। टोकियो ओलिम्पिकर भारोत्तोलनत रूपर पदक लाभ कर मीराए।